নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 6 জুলাই এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে দা US ডিক্লাৰেশ্যন অফ ফ্ৰীডম ইনস্পায়াৰ্ড আদাৰ্ছ এক্ৰছ দা ৱৰ্ল্ড এতিয়া এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইউনাইটেড ষ্টেট ডিক্লেৰেশ্যন অফ ইণ্ডিপেণ্ডেন্স যি নেকি 1776ত আহিছিল অনলি ফাউণ্ডিং ডকুমেণ্ট আমেৰিকাৰ কাৰণে নহয় পাৱাৰফুল চ'ৰ্চ অফ ইনস্পিৰেশ্যন হয় ইণ্ডিপেণ্ডেন্স মুভমেণ্টৰ কাৰণে এক্ৰছ দ্য ৱৰ্ল্ড বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে যেতিয়াই USA নিজকে কেতিয়াবা কেনেকুৱা ধৰণে তেওঁলোকে act itself sometime like an imperial power হিচাপে কাম কৰে আমি হেতু কিছুমান এক্সাম্পলৰ দ্বাৰা ইয়াতে তেওঁ মেনশ্যন কৰিছে যেনেকৈ ideals of freedom self governance quality equality and the concern of the governed express ক'ত আছে এটো ডিক্লেৰেশ্যনত কন্টিনিউ কৰি থাকে ইনস্পায়াৰ কৰিবৰ কাৰণে নেশ্যন বিলাকক যেতিয়া ইণ্ডিপেণ্ডেন্স বিচাৰে তেতিয়া কিন্তু আমেৰিকাকে আমি কেতিয়াবা দেখো বুলি কৈছে অথৰগৰাকীয়ে যে ইম্পেৰিয়েল পাৱাৰ হিচাপে তেওঁলোকে কিছুমান এক্ট কৰে এতিয়া ডিক্লেৰেশ্যনখনক ড্ৰাফট কোনে কৰিছিল থমাস জেফাৰসনে কৰিছিল তেওঁ এনাউন্স কৰিছিল ড্ৰাফট কৰোতে যে প্ৰত্যেকজন পিপলে ইকুৱেল হয় আৰু গভৰ্ণমেণ্টে ডিৰাইভ কৰে পাৱাৰ্স কনসেন্ট অফ দ্য গভৰ্ণৰ পৰা আৰু গভৰ্ণ পিপল হেভ ৰাইট টু লিবাৰ্টি এণ্ড দ্য পাৰ্চুট অফ হেপিনেছ বুলি কৈছিল থমাস জেফাৰসনে আৰু যদি গভৰ্ণমেণ্ট অপ্ৰেছিভ হৈ যায় মানুহে কি কৰিব লাগে মানুহৰ ওচৰত ৰাইট আছে ৰিপ্লেস কৰিবৰ কাৰণে সেই গভৰ্ণমেণ্টখনক এই প্ৰিন্সিপালস কিটাই ফাউণ্ডেশ্যন হল পিছলৈ ডেমক্ৰেটিক গভৰ্ণেন্সৰ এতিয়া ডিক্লেৰেশ্যনখন ৰিভলিউচনাৰী কিয় আছিল অথৰগৰাকীয়ে কৈছে যে ডিক্লেৰেশ্যনখনত ইন্ট্ৰডিউচড আছে দুটা ইম্পৰ্টেণ্ট আইডিয়া প্ৰথমটো হৈছে পলিটিকেল ইণ্ডিপেণ্ডেন্স দেন ইণ্ডিভিজুৱেল ৰাইটছ পলিটিকেল ইণ্ডিপেণ্ডেন্সত ডিক্লেয়াৰ কৰিছিল যে আমেৰিকান যি কলনিজ আছিল তাৰ পাছৰ পৰা আৰু ব্ৰিটিছ ৰুলৰ আণ্ডাৰত নাছিল ইণ্ডিপেণ্ডেন্ট ষ্টেট বুলি কৈছিল নিজকে এই ডিক্লেৰেশ্যনখনত এইটো এষ্টাব্লিছ কৰিছিল যে প্ৰিন্সিপাল অফ সেল্ফ ডিটাৰমিনেশ্যন য'ত নেকি মানুহৰ ওচৰত ৰাইট থাকে ডিসাইড কৰিবৰ কাৰণে নিজৰ পলিটিকেল ফিউচাৰটো আৰু ইণ্ডিভিজুৱেল ৰাইটছত ডিক্লেৰেশ্যনখনত ইমফেচিছ কৰা হৈছিল ইণ্ডিভিজুৱেলছে পজেছ কৰে নেচুৰেল ৰাইটছ যেনেকৈ লাইফ লিবাৰ্টি পাৰ্চুট অফ হেপিনেছ গভৰ্ণমেণ্ট এক্সিষ্ট থাকে বা থাকে প্ৰটেক্ট কৰিবৰ কাৰণে এই ৰাইটছ বিলাকক সাপ্ৰেছ কৰিবৰ কাৰণে নহয় লাইফ বা লিবাৰ্টিক সাপ্ৰেছ কৰিবৰ কাৰণে গভৰ্ণমেণ্ট নাথাকে এতিয়া আমেৰিকাৰ কন্ট্ৰাডিকশ্যনটোৰ কথা অথৰগৰাকী ইয়াত মেনশ্যন কৰিছে কৈছে যে আৰ্টিকেলটোত পইণ্ট আউট কৰিছে যদিও আমেৰিকাই প্ৰমোট কৰিছিল ফ্ৰীডমটো নিজৰ ওন হিষ্ট্ৰীত কণ্টেইনছ আছে বহুতো কন্ট্ৰাডিকশ্যন এক্সাম্পলছত যেনেকে এক্সপানশ্যন ইনটু নেটিভ আমেৰিকান লেণ্ডছ ডিসপ্লেসমেন্ট অফ ইন্ডিজিনাছ পিপলছ মিলিটাৰী ইণ্টাৰভেনশ্যন কাণ্ট্ৰিজ বিলাকত যেনেকৈ হাৱাই ফিলিপিনছ ভিয়েটনাম ইৰাক আফগানিস্তান গতিকে এই একশ্যনছ বিলাক কনফ্লিক্ট হৈ থাকে আমেৰিকাৰ যি ষ্টেট তেওঁলোকৰ যি কমিটমেণ্ট আছে ফ্ৰীডম আৰু সেল্ফ গভৰ্ণমেণ্টৰ তাৰ এগেইনষ্টত তেওঁলোকে নিজে কেতিয়াবা কাম কৰে এতিয়া গ্লোবেলত কিমান ইনফ্লুৱেঞ্চ আছে এই ডিক্লেৰেশ্যনখনৰ যদিও কন্ট্ৰাডিকশ্যন আছে ডিক্লেৰেশ্যনে ইনস্পায়াৰ্ড কৰে বহুতো কাণ্ট্ৰিজক যেনেকৈ ইনফ্লুৱেঞ্চ কৰাৰ আইডিয়াছ ইনফ্লুৱেঞ্চ ফ্ৰেঞ্চ ৰিভলিউশ্যন adopted many ideas about liberty equality Haiti 1804 হৈছিল Haitian revolution first successful self revolt লগতে ই লিড কৰিছিল ইণ্ডিপেণ্ডেন্স এণ্ড দ্য এবলিশ্যন অফ স্লেভাৰী লেটিন আমেৰিকাত বহুতো কাণ্ট্ৰিয়ে ফাইট কৰিছিল স্পেনিছ কলনিয়েল ৰুলৰ under the language of liberty and independence যি নেকি US ডিক্লেৰেশ্যনত আছিল ভিয়েটনাম 1945ত হু চিন মিনে কোটেড কৰিছিল পাৰ্টছ অফ দ্য আমেৰিকাছ ডিক্লেৰেশ্যনৰ য'ত প্ৰক্লেম কৰিছিল ভিয়েটনাম ইণ্ডিপেণ্ডেন্স ফ্ৰম ফ্ৰেঞ্চ ৰুল
ঠিক তেনেকুৱা ধৰণে পোষ্ট কলনিয়েল মুভমেণ্ট হৈছে আফটাৰ ৱৰ্ল্ড ৱাৰ টু বহুতো এছিয়ান আৰু আফ্ৰিকান কাণ্ট্ৰিজ বিলাকে বিচাৰিছিল ইণ্ডিপেণ্ডেন্স ইনস্পায়াৰ্ড বাই চিমিলাৰ আইডিয়াছ অফ নেশ্যনেল চেল্ফ ৰুল কলাপছ অফ দ্য সোভিয়েট ইউনিয়ন 1991ত বহুতো ফৰ্মাৰ সোভিয়েট ৰিপাব্লিকছে ডিক্লেয়াৰ কৰিছিল ইণ্ডিপেণ্ডেন্স চেম প্ৰিন্সিপাল চেল্ফ ডিটাৰমিনেজম ইউজ কৰি যি নেকি US ডিক্লেৰেশ্যনত আছিল ইণ্ডিপেণ্ডেন্ট মুভমেণ্ট এতিয়াও কণ্টিনিউ হৈ আছে বুলি কৈছে তেওঁ নোট কৰিছে অথৰগৰাকীয়ে ডিমাণ্ড ফৰ চেল্ফ গভৰ্ণমেণ্ট এতিয়াও এক্সিষ্ট আছে বহুতো পাৰ্টত যেনেকৈ কছোভো চাউথ চুডান কাটালোনিয়া স্কটলেণ্ড টাইৱান পটেঞ্চিয়েল ফিউচাৰ কেছ এইটো কি দেখুৱাই যে আইডিয়া অফ নেশ্যনেল চেল্ফ ডিটাৰমিনেজম এতিয়াও ৰেলিভেণ্ট হৈ আছে গতিকে অথৰগৰাকীয়ে বিলিভ কৰে যে ডিক্লেৰেশ্যন অকল এনেকুৱা নহয় যে আমেৰিকাৰ ডকুমেণ্ট ইয়াতকৈ বহুত বেছি It belongs to the history of democratic struggle worldwide. Ideas বিলাক কণ্টিনিউ হৈ আছে ইনস্পায়াৰ কৰিছে মানুহসকলক বা পিপল বিলাকক কি বিচাৰিবৰ কাৰণে ফ্ৰীডম বিচাৰিবৰ কাৰণে অপাৰেশ্যন আৰু ফৰেন ডমিনেশ্যনৰ ডিক্লেৰেশ্যনে প্ৰমোট কৰে ডেমক্ৰেচি যিহেতু হিউমেন ৰাইটছ ইনস্পায়াৰ কৰে এণ্টি কলনিয়েল মুভমেণ্ট এক্ৰছ দ্য ৱৰ্ল্ড এষ্টাব্লিছ কৰিছে প্ৰিন্সিপাল ডেট দ্য গভৰ্ণমেণ্টছে ডিৰাইভ কৰে লেজিটিমেচি পিপলৰ পৰা আইডিয়াছ ৰিমেইন ৰেলিভেণ্ট ইভেন টুডে বুলি তেওঁ মেনশ্যন কৰিছে তেওঁ ক্ৰিটিচাইজো কৰিছে US সদায় এই ভেলিউজ বিলাকক যি ভেলিউজ আছে এই প্ৰেক্টিচ কৰা নাই প্ৰিচ কৰা নাই বুলি কৈছে আমেৰিকান মিলিটাৰী ইণ্টাৰভেনশ্যন চামটাইমছ আণ্ডাৰমাইন কৰে নেশ্যনেল ছভাৰেণ্টি দেয়াৰ ফৰ গেপ এটা আছে আমেৰিকাৰ আইডিয়া আৰু ইয়াৰ একশ্যনৰ ওপৰত বুলি তেওঁ কৈছে এতিয়া আমি প্ৰত্যেকটো আৰ্টিকেলৰ পিছতে কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছ আৰু এক্সপ্লেনেশ্যন আমি কৈ নাযাওঁ যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ এতিয়া ৰিজিম চেঞ্জ মানে কি পাৰ্পজফুল জানি শুনি অফ এন এক্সটাৰ্নেল ৰিপ্লেচমেণ্ট অফ ওৱান গভৰ্ণমেণ্ট অৰ পলিটিকেল এডমিনিষ্ট্ৰেশ্যন বাই আনাডাৰ ডিকলনাইজেশ্যন মানে কমপ্লেক্স হিষ্টৰিকেল প্ৰচেছ থ্ৰু হুইচ কলনিজ বিলাকে ইণ্ডিপেণ্ডেন্স পায় ঠিক তেনেকৈ কোৱা ধৰণে জোনাছ ফেচেট মানে কনচেপ্ট কাৰ পৰা ডিৰাইভ হৈছে ৰোমান মাইথলজিৰ পৰা টু ফেচেট গড জানুছৰ পৰা used to describe a phenomenon that simultaneously possess two sharply contradictory face যেনেকৈ এতিয়া আমেৰিকাই এই যদিও US ডিক্লেৰেশ্যনৰ ইমান ভাল ভাল ভেলিউজ আছে তথাপিতো তেওঁলোকে কেতিয়াবা কলনিয়েল পাৱাৰৰ নিচিনা কাম কৰিব যায় এতিয়া মেইন আৰ্গুমেণ্টটো যিহেতু মই কৈছো এতিয়া ডাবল এইডছ লিগেচি অফ 1776 অৰিজিনেল ফ্ৰেমৱৰ্ক অফ ইণ্ডিপেণ্ডেন্সে দুটা ডিষ্টিংক্ট ছেট অফ প্ৰিন্সিপাল প্ৰমিছ কৰিছে ইণ্ডিভিজুৱেল ৰাইটছ আৰু পলিটিকেলি ৰাইটছৰ কথা যিটো মই অলৰেডি মেনশ্যন কৰিছো এতিয়া imperial desires distinguished as liberty major powers often exhibit an internal contradiction projecting national mythology as a beacon against empire while simultaneously pursuing territorial or political expansion universality of the template despite intervention of powerful actors structural language of independence remain an autonomous highly infectious global tool এই টপিকটোৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ তেন্তে আমি দেখিম যে মেজৰ মাইলষ্টোন 1776 ষ্ট্ৰাকচাৰেল প্ৰটোটাইপ ফৰ্মেল ডিক্লেৰেশ্যন অফ ইণ্ডিপেণ্ডেন্স ইন্ট্ৰডিউচ কৰা গৈছিল 1790ৰ পৰা 1804 লৈকে ফাৰ্ষ্ট গ্লোবেল ৰিপালছ ideal spread quickly in 1970 Flemish rebels used translated text to resist Austrian rule 1821 পৰা 23 hegemonic consolidation লিডাৰসকলে এটেম্প কৰিছিল বেলেঞ্চ কৰিবৰ কাৰণে ৰিভলিউচনাৰী আইডিয়াছ উইথ নেশ্যনেল ইণ্টাৰেষ্টৰ লগত জন কুইনচি আডামছে আউটলাইনছ কৰিছিল নন ইণ্টাৰভেনশ্যনিষ্ট ভিজন ইন 1821ত ঠিক তেনেধৰণে লেট 19th century ডাইৰেক্ট অভাৰচিজ এক্সপানশ্যন 20th century to early 21st century ideological intervention cold war aftermath transformed nature of the intervention from Korea Vietnam early 21st century campaign Iraq Afghanistan এইবিলাক জেগাত আমি US ৰ ইন্টাৰভেনশ্যন দেখিলো গ্ৰেট সোভিয়েট ডিভলিউশ্যন হল 91ত মডাৰ্ণ ষ্ট্ৰেটেজিক ফ্ৰন্টিয়াৰ্ছ বৰ্তমানৰ পৰিস্থিতিটো এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম ছ'চিয়েল কন্ট্ৰেক্ট থিয়ৰী core of self-determinism is the Lockean concept of the social contract. এতিয়া গভৰ্ণমেণ্টে ডিৰাইভ কৰে লেজিটিমেট অথৰিটি কিহৰ পৰা কনচেণ্ট অফ দ্য গভৰ্ণড পিপলৰ পৰা যদি এখন ষ্টেটে ফেইল কৰে প্ৰটেক্ট কৰিবৰ কাৰণে বেচিক লিবাৰ্টিজ বা ইফ এন এক্সটাৰ্নেল পাৱাৰে ইম্প'জ কৰে অথৰিটি উইদাউট কনচেণ্ট সমৰ্থন নোহোৱা
কে গভৰ্ণমেণ্টে লুজ কৰে লেজিটিমেচিটো এই প্ৰিন্সিপালটোৱে প্ৰভাইড কৰে মৰেল ফাউণ্ডেশ্যন অফ ফৰ এণ্টি কলনিয়েল ৰিভলিউশ্যন এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি টপিকটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনত এক্সটাৰ্নেল ইণ্টাৰভেনশ্যন আৰু ফ'ৰ্চ ৰেজিমেট চেঞ্জ কেন ছেভিয়াৰলি ডিষ্টাৰ্ব কৰিব পাৰে ছ'চিয়েল ফেব্ৰিক এটা এখন নেশ্যনৰ ই ফিউৱেল কৰিব ডিপ চিটেড যি ইণ্টাৰনেল এথনিক কনফ্লিক্ট থাকে ছেক্টেৰিয়ান ডিভাইড হ'ব ট্ৰাইবেল কনফ্লিক্ট হ'ব পাৰে পলিটিকেল ডাইমেনশ্যনত পলিটিকেল লেণ্ডস্কেপ ইজ ডিফাইন্ড বাই ফাণ্ডামেণ্টেল কণ্ট্ৰাডিকশ্যন বিটুইন ডেম'ক্ৰেটিক আইডিয়েলছ এণ্ড ৰিয়েল পলিটিক লিগেল ডাইমেনশ্যনত ইছ্যুটোত হাইলাইট হৈ আছে persistent tension within international law, particularly regarding UN Charter. Ethical dimension of ethical dilemma centers on the selective application of international values. International dimension of যদি চাওঁ unilateral যদি intervention কৰে force and force regime change frequently trigger কৰে security dilemma. Unstabilized হৈ যাব পাৰে economic dimension of geopolitical actions are often driven by deep economic motivations distinguished as ideological disguised as ideological mission এটা আমাৰ NCERT লিংকেজেছ যি আছে টপিকটোৰ লগত ৰিলেটেড UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ষ্ট্ৰেংথেন কৰিব লাগিব ডেম'ক্ৰেটিক মাল্টিলেটাৰেলিজম ডেম'ক্ৰেটিক গ্লোবেল গভৰ্নেন্স ইনষ্টিটিউশ্যন পাৰ্টিকুলাৰলি ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিলৰ ষ্ট্ৰাকচাৰেল ৰিফৰ্মৰ এতিয়া প্ৰয়োজন আছে এনচিঅ'ৰ কৰিবৰ কাৰণে ইণ্টাৰনেশ্যনেল ল কোডিফাই কৰিব লাগিব নন ইণ্টাৰভেনশ্যন এণ্ড ডি এক্সকেলেশ্যন ইণ্টাৰনেশ্যনেল কমিউনিটিয়ে ৰিএফাৰ্ম কৰিব লাগিব কমিটমেণ্ট টু আৰ্টিকল 2+4 অফ ইউনাইটেড নেশ্যন চাৰ্টাৰৰ ডেভেলপ কৰিব লাগিব ক্লিয়াৰ ষ্টেণ্ডাৰ্ডছ ফৰ হিউমেনিটেৰিয়ান কনচাৰ্ণ এটচেট্ৰা ইয়াতে PYQ দি আছে এইবাৰ আহিছোঁ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে ইণ্ডিয়া নিডছ এ ছেকেণ্ড হোম ফৰ এছিয়াটিক লায়ন এতিয়া ইয়াতে অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াই ছাকচেছফুলি কনজাৰ্ভ কৰিছে এছিয়াটিক লায়ন আমি ক'ত দেখা পাওঁ গিৰ ফৰেষ্টত গুজৰাটত দেখা পাওঁ আৰু গতিকে ইয়াৰ পপুলেশ্যনো বাঢ়ি গৈছে অকল ফিউ ডজেন্স আছিল এপ্ৰক্সিমেটলি 50টামান আছিল 1900 চনত কিন্তু এতিয়া কিমান আছে 891 লায়ন আছে বুলি কৈছে এইটোৱে কনচিডাৰ কৰে যে ওৱান অফ দ্য কাণ্ট্ৰিজ গ্ৰেটেষ্ট ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন এচিভমেণ্ট হয় আমাৰ ইণ্ডিয়াৰ এছিয়াটিক লায়নক কনজাৰ্ভ কৰাত তথাপিতো ডেছপাইট দিছ ছাকচেছ এতিয়া অলমষ্ট যেতিয়া এণ্টায়াৰ পপুলেশ্যনে ষ্টিল গিৰ ফৰেষ্ট অফ গুজৰাটত আছে এই স্পেচিছটোক কি কৰিছে হাইলি ভালনাৰেবল কৰিছে বুলি তেওঁ কৈছে এক্সপাৰ্টসকলে কিয়নো ৰেকমেণ্ড কৰে ডিকেডছৰ পৰা যে এছিয়াটিক লায়নক মুভ কৰিব লাগে এটা ছেকেণ্ড জিঅ'গ্ৰাফিকেল ছেপাৰেট হেবিটেটলৈ কাৰণ যদি লায়নৰ এটা প্লেচতে থাকে ছিংগল যদি ডিজাষ্টাৰ সেই জেগাডোখৰত আহে যেনেকৈ ডিজিজ যদি হৈ যায় ফৰেষ্ট ফায়াৰ হয় যদি ড্ৰট হয় বা যিকোনো ধৰণৰ নেচাৰেল কেলামিটি হয় তেতিয়াহ'লে লাৰ্জ পাৰ্ট অফ দ্য এণ্টায়াৰ পপুলেশ্যন কিন্তু কি হৈ যাব ৱাইপ আউট হৈ যাব যেনেকৈ এক্সাম্পলত তেওঁ কৈছে যে 2018 চনত আউটব্ৰেক হৈছিল কেনাইন ডিষ্টেম্পাৰ ভাইৰাছ হৈছিল CDV ছেভেল লায়নছ তেতিয়া কি হৈছিলে মৰিছিলে আৰু ইনফেক্ট হৈছিলে বহুতো বেছি এইটো দেখায় যে কেনেকুৱা ধৰণে ডেঞ্জাৰাছ হয় যে এটা হোল পপুলেশ্যনক এটা স্পেচিছক কমপ্লিট এটা জেগাতে লোকেট কৰি ৰখাটো গতিকে লায়নছ হেড লিমিটেড যিহেতু জেনেটিক ডাইভাৰ্চিটি আছে আৰু ইটোৱে সিটোৰ লগত সিহঁতে একেলগে থাকে লিভ টুগেডাৰ মানে সিহঁতে ডিজিজ গতিকে অতি সোনকালে স্প্ৰেড হ'ব পাৰে চাইণ্টিফিক আৰু লিগেল ৰেকমেণ্ডেশ্যন হিচাপে তেওঁ কৈছে যে ৰিচাৰ্চ কোনে কৰিছে ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়াৰ দ্বাৰা কৰা গৈছে কনচিষ্টেণ্টলি কৈ আছে যে ছিংগল পপুলেশ্যন ইন ওৱান লেণ্ডস্কেপ আনছেফ হয় বেছড অন দিছ ফাইণ্ডিং এতিয়া সুপ্ৰিম কোৰ্টে 2013 চনত অৰ্ডাৰ দিছিল যে কিছুমান লায়নক ৰিলোকেট কৰিব লাগে গিৰৰ পৰা কুন্নো নেশ্যনেল পাৰ্ক মধ্যপ্ৰদেশত এতিয়া কোৰ্টে সেইটো কি দিলে তেওঁলোকে গাইড কৰিলে বা কোৰ্টে সেইটো তেওঁলোকে হেৰি কৰিছিলে সুপ্ৰিম কোৰ্টে ৰিলোকেট কৰিবৰ কাৰণে অৰ্ডাৰ কৰিছিলে এতিয়া the court said wildlife conservation guided by ecological needs rather than regional politics and that second population essential হয় স্পেচিছটোৰ লং টাৰ্মৰ কাৰণে সাৰ্ভাইভ কৰিবৰ কাৰণে এতিয়া ৰিএলোকেশ্যন এতিয়াও কিয় হোৱা নাই যদিও কোনো নেশ্যনেল পাৰ্কক প্ৰিপেয়াৰ কৰা হৈছিল ৰিএলোকেট কৰিবৰ কাৰণে আৰু ৰিষ্ট'ৰ কৰিবৰ কাৰণে হেবিটেটটো কোনো এছিয়াটিক লায়নছে তালে কি নহ'ল মুভ নহ'ল বুলি কৈছে গুজৰাটৰ যি গভৰ্ণমেণ্ট আছিল অপ'জ কৰিলে ৰিলোকেশ্যনটো আৰ্গু কৰিলে ইট হেজ ছাকচেছফুলি তেওঁলোকে প্ৰটেক্ট কৰি আছে লায়নছক আৰু কুৱেশ্যন কৰিলে যে আদাৰ
whether the habitats of Puno National Park suitable হয় নে নহয় এই disagreement between scientific advice, legal order, state level political interest ডিলে কৰি দিছে প্ৰজেক্টটো টিকেটছৰ পৰা বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া তেওঁ অল্টাৰনেটিভ প্ৰপ'জেল এটা কথা কৈছে যে গভৰ্ণমেণ্টে ইন্ট্ৰডিউচ কৰিছিল ইনিচিয়েটিভ প্ৰজেক্ট লায়ন 2020 চনত আৰু ছাজেষ্ট কৰিছিল যে এডিচনেল হেবিটেট যদি বনোৱা যায় যেনেকৈ বাৰ্ডা ৱাইল্ড লাইফ চেঞ্চুৰী গুজৰাটত সেই কথাষাৰ তেওঁলোকে অল্টাৰনেটিভ হিচাপে দিছিল কিন্তু বহুতো এক্সপাৰ্টে কি ক'লে যে বিলিভ কৰে যে এই চাইটছটো যি বাৰ্ডা নেশ্যনেল ৱাইল্ড লাইফ চেঞ্চুৰী হয় টু ক্ল'জ টু দ্য গিৰ যদি ব'থ পপুলেশ্যন অলৰেডি ইটোৱে সিটোৰ ওচৰত থাকে চেম ডিজিজ বা নেচাৰেল ডিজাষ্টাৰে এফেক্ট কৰিব অতি সোনকালে চাইমলটেনিয়াছলি যিহেতু দূৰত্ব নাই গতিকে ছেকেণ্ড হেবিটেট অকণমান দূৰত হ'ব লাগে যাতে ৰিডিউচ হৈ থাকিব পাৰে ৰিস্কটো এতিয়া আৰু ডাঙৰ কনজাৰ্ভেশ্যন ইছ্যু আছে ইয়াতকৈ ইছ্যু ৰিফ্লেক্ট হয় লাৰ্জ চেলেঞ্জ ইন ইণ্ডিয়াছ এনভাইৰমেণ্টেল গভাৰ্নেন্স ৱাইল্ড লাইফক কনচিডাৰ্ড কৰা হয় নেশ্যনেল হেৰিটেজ হিচাপে নট প্ৰপাৰ্টি অফ এনি ষ্টেট However, political or regional interest sectors slow কৰি দিছে implementation of scientific recommendation বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে ইভেন কোৰ্টে অৰ্ডাৰ কৰাৰ পিছতো কৰা নাই গতিকে আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়াই মুভ কৰিব লাগে চেলিব্ৰেটিং কনজাৰ্ভিং ছাকচেছ টু এনচিয়ৰ লং টাৰ্ম কনজাৰ্ভেশ্যন চিকিউৰিটি এখন ষ্টেটৰ পৰা আৰু যাতে ছেকেণ্ড হোম এটা বিচাৰি পায় বা ছেকেণ্ড হোম এটা দিব পাৰে এছিয়াটিক লায়নক সেই কথাষাৰ অৰ্থগৰাকীয়ে উল্লেখ কৰিছে এছিয়াটিক লায়ন সাব স্পেচিছ হয় এণ্টায়াৰলি এণ্ডেমিক হয় এণ্ডেমিক মানে অকল সেইটো জেগাতে পোৱা যায় গিৰ লেণ্ডস্কেপ অফ গুজৰাট ইণ্ডিয়াৰ আনলাইক ইটছ আফ্ৰিকান কাউণ্টাৰ পাৰ্ট ডিষ্টিংক্ট বেলি ফল্ড আছে পেটটো লেচাৰ মেন ডেভেলপমেণ্ট ইন মিলছ ইজ এডাপ্টেড টু কেনেকুৱা ধৰণৰ জেগাত তেওঁলোক থাকে এছিয়াটিক লায়ন থাকে ড্ৰাই ডেচিডিউৱাছ ফৰেষ্টত থাকে গুজৰাটত এতিয়া ড্ৰাই ডেচিডিউৱাছ ফৰেষ্টত আছে স্ক্ৰাপলেণ্ডত প্ৰটেক্ট কৰা হৈছে চিডিউল 1ৰ মানে ষ্ট্ৰিক্টলি ইয়াক যদি কোনোবাই হাৰ্ম কৰে তেতিয়া কি আছে পানিচমেণ্ট আছে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আণ্ডাৰত আৰু IUCNৰ ৰেড ডাটা বুকৰ মতে এই স্পেচিছটো ষ্টেটাছটো হৈছে এণ্ডেঞ্জাৰ্ড মানে বহুত বেছিও ইয়াৰ কি নাই পপুলেশ্যন নাই এতিয়া যিহেতু কি ছাপৰ্টিং আৰ্গুমেণ্টছত ছিংগল চাইড ভালনাৰেবিলিটি এটা আছে অলৰেডি কৈছোঁ ডেনচিটি আৰু কণ্টেক্ট ফেক্টৰ সিহঁতে একেলগে যিহেতু থাকে কণ্টেক্ট হৈ থাকে গতিকে যদি বেমাৰ এটালৈ হয় গোটেইকেইটালে হ'ব পাৰে ইন এডুকেশ্যন অফ নিয়াৰ বাই ছেটেলাইট অল্টাৰনেটিভ প্ৰপ'জেল টু মুভ লায়ন্স যিটো বাৰ্ডা ৱাইল্ড লাইফ চেঞ্চুৰী ফেইল কৰে টেষ্ট টু ট্ৰু জিঅ'গ্ৰাফিকেল আইচলেশ্যনটো এতিয়া এই টপিকটো হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি চাওঁ তেন্তে দেখিম যে হিষ্টৰিকেল ইভলিউশ্যনত আৰ্লি 20th চেঞ্চুৰীৰ পৰা আমি যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ সময়কণত তেতিয়া দেখিম যে ইনডিছক্ৰিমিনেট ট্ৰফি হাণ্টিং হৈছিল তেতিয়া কি কৈছিলে পপুলেশ্যন ফিউৱাৰ দেন 50 ইণ্ডিভিজুৱেল আছিল 52ৰ পৰা 72লৈ পোষ্ট ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়ান বৰ্ড ফৰ ৱাইল্ড লাইফ আমাৰ গঠন কৰা হ'ল ইনিচিয়েলি লায়নক ডেজিগনেট কৰা হ'ল নেশ্যনেল এনিমেল অফ ইণ্ডিয়া হিচাপে কিন্তু 1972ত লঞ্চ কৰা হ'ল প্ৰজেক্ট টাইগাৰ আৰু ইনেক্ট কৰা হ'ল ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট নেশ্যনেল ফ'কাছ শ্বিফ্ট হ'ল টাইগাৰ কনজাৰ্ভেশ্যনত আৰু টাইগাৰ নেশ্যনেল এনিমেল হ'ল 1990ত যদি চাওঁ চাৰ্চ ফৰ এ ছেকেণ্ড হোম ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়াই কণ্ডাক্ট কৰিলে এক্সটেনচিভ পান ইণ্ডিয়া ফিজিবিলিটি ষ্টাডিজ অল্টাৰনেটিভ হোম বিচাৰিবৰ কাৰণে লায়নৰ কাৰণে কোনো কালপুৰ ৱাইল্ড লাইফ চেঞ্চুৰী মধ্যপ্ৰদেশক চিলেক্ট কৰা হ'ল মষ্ট ইকলজিকেল ভাইবল চাইট হিচাপে 1995ৰ পৰা 2000ত হেবিটেট প্ৰিপেৰেশ্যন কৰা গ'ল মধ্যপ্ৰদেশ গভৰ্ণমেণ্টে মেচিভ কমিউনিটি ৰিহেবিলিটেশ্যন স্কিম লৈ আহিলে ছাকচেছফুলি ৰিল'কেট কৰিলে 20খন ভিলেজত কোনো ক'ৰ এৰিয়াৰ পৰা কি কাৰণে লায়নক তালে আনিবৰ কাৰণে 2013 চনত জুডিচিয়েল মেণ্ডেট দিলে লেণ্ডমাৰ্ক ৰুলিং আহিলে 2013ত সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া অৰ্ডাৰ কৰিলে ট্ৰান্সলোকেশ্যন অফ এ বেটছ অফ লায়নছ ফ্ৰম গিৰ টু কুন্নলৈ যাবলৈ উইদিন 6 মান্থত 18 বা 20ৰ ভিতৰত ছেভিয়াৰ আউটব্ৰেক অফ কেনাইন ডিজাষ্টাৰ ভাইৰাছটো আৰু বেবিচিঅচিডছে হিট কৰিলে ইষ্টাৰ্ণ পাৰ্ট অফ গিৰ ফৰেষ্ট কজিং ডজেন্স অফ লায়ন ডেথ 2020 চনত চেণ্ট্ৰেল গভৰ্ণমেণ্টে লঞ্চ কৰিলে প্ৰজেক্ট লায়ন 2020ত যদি চাওঁ প্ৰেজেণ্ট এৰাটো আমি বৰ্তমান এইটো
কনফ্লিক্ট বা এইটো চিটুৱেশ্যনত পাইছোঁ যিটো নেকি 18 গৰাকী ইয়াতে ডিছকাছ কৰিছে। লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ, কোৱান্টিটেটিভ ছাকচেছ ভাৰ্চেছ কোৱালিটেটিভ ৰেজিলিয়েন্স, ক'ৰ ডিবেটটো ইয়াত আছে, কি ধৰণে আমি ডিফাইন কৰিব পাৰোঁ কনজাৰ্ভেশ্যন ছাকচেছটো। ওৱান স্কুল অফ থটত ইউজ কৰিছে কোৱান্টিটেটিভ মেট্ৰিক্স, পপুলেশ্যন চাইজ, ভিউ কৰিছে যে ক্লাইম টু ৰাফলি 891 লায়ন্স এজ এন আনকুৱালিফাইড ট্ৰিয়াম্ফ হয়, আনকুৱালিফাইড ট্ৰিয়াম্ফ হয়। চাইণ্টিফিক কমিউনিটিয়ে কিন্তু এমপ্লয় কৰিছে কোৱালিটেটিভ মেট্ৰিক, ইক'লজিকেল ৰেজিলিয়েন্স, আৰ্গিউ কৰিছে যে হাই নাম্বাৰ্ছ উইদাউট স্পেচ আৰু জেনেটিক ডাইভাৰ্চিটি অফাৰ কৰিব মোৰ দেন ফ্ৰেজাইল ইলিউশ্যন অফ ছেফটি। এতিয়া এটা মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত হিউমেন ফুটপ্ৰিণ্ট ডিপলি ইণ্টাৰউইণ্ড হৈ থাকে লায়ন কনজাৰ্ভেশ্যনত। গ্ৰীণ লেণ্ডস্কেপত মালধাৰী যি পেষ্টৰেলিষ্ট আছিল, কমিউনিটি আছে, তেওঁলোকে কো এক্সিষ্ট হৈ আছে লায়নছৰ লগত জেনেৰেশ্যনৰ পৰা। তেওঁলোকে ইউনিক ছ'চিঅ' ইক'লজিকেল ইকুইলিব্ৰিয়াম এটা তেওঁলোকে মানি চলিব পাৰিছে বা তেওঁলোকে তেনেকুৱা ধৰণে জীৱন নিৰ্বাহ কৰি আহিছে। প্ৰিপেৰেশ্যন অফ কুনো নেশ্যনেল পাৰ্কৰ কাৰণে দৰকাৰ হ'ব ডিছপ্লেচমেণ্ট ইণ্ডিজিনিয়াছ কমিউনিটি, যেনেকৈ চাহৰিয়াছ। এটা ক্ৰিয়েট কৰিব কমপ্লেক্স ছ'চিয়েল ইকুইটি ডিলেমা এটা। পলিটিকেল ডাইমেনশ্যনত হাইলাইট হৈ আছে ইছ্যুটো ফ্ৰিকশ্যন, যে ইণ্ডিয়ান ফেডাৰেলিজম যেতিয়া মেনেজ কৰে নেচাৰেল ৰিচোৰ্চেছ আণ্ডাৰ 7th শিডিউল অফ ইণ্ডিয়াৰ কনষ্টিটিউশ্যন, ফৰেষ্ট আৰু প্ৰটেকশ্যন অফ ৱাইল্ড লাইফ, এনিমেল আৰু বাৰ্ডছে কনকাৰেণ্ট লিষ্টত আহিছে। 42nd এমেণ্ডমেণ্ট এক্টত ইয়াক অনা গৈছে। ইউনিয়ন গভৰ্ণমেণ্টে অভাৰ আৰ্চিং কনজাৰ্ভেশ্যন পলিচিজ যেতিয়া লৈ আহে, ফিজিকেল অ'নাৰশ্বিপ, ডে টু ডে মেনেজমেণ্ট, গ্ৰাউণ্ডিং এনফৰ্চমেণ্ট কণ্ট্ৰল যেতিয়া কৰিব বিচাৰে এণ্টায়াৰলি বাই দ্য ষ্টেট মেচিনাৰী, ৱাইল্ড এনিমেল বিকাম ডিপলি টাইড টু ষ্টেটছ ৰিজনেল আইডেণ্টিটি। এতিয়া লিগেল ডাইমেনশ্যনতো আমি যদি এই টপিকটো চাওঁ তেন্তে দেখিম লিগেল বেটল ব্ৰিংছ দ্য বেলেঞ্চ অফ পাৱাৰ ইন টু শ্বাৰ্প ফ'কাছ। সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই যদিও কৈছে এক্টিং এজ এন ইক'চেণ্ট্ৰিক আৰ্বিট্ৰাৰ, ইনভক কৰিছে আৰ্টিকল 142 কমপ্লিট জাষ্টিছ 2013ৰ জাজমেণ্টত। ঠিক তেনেকুৱা ধৰণে এথিকেল ডাইমেনশ্যনত ইণ্টাৰজেনেৰেশ্যনেল ইকুইটিৰ কথা আহে। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত কনভেনশ্যন অন বায়'লজিকেল ডাইভাৰ্চিটিৰ যিহেতু চিগনেটৰী হয় আৰু কুনমিং মন্ট্ৰিয়েল গ্ল'বেল বায়'ডাইভাৰ্চিটি ফ্ৰেমৱৰ্কত ইণ্ডিয়া কমিট কৰিছে এক্সপাণ্ড কৰিবৰ কাৰণে প্ৰটেক্টেড এৰিয়া নেটৱৰ্ক, মিনিমাইজ যাতে হয় হিউমেন ড্ৰিভেড এক্সটিংশ্যন। ইকনমিক ডাইমেনশ্যনত ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন কেৰি কৰে ছিগনিফিকেণ্ট ইকনমিক ভেলিউ, ইক' টুৰিজম তাত বাঢ়িব পাৰে, মানুহৰ ফুট প্ৰিণ্ট তাত বাঢ়িব পাৰে আৰু ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি ইকনমিটি ভাল ইম্পেক্ট কৰে। NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ। ৱে ফৰৱাৰ্ডত ফৰ্ম কৰিব লাগিব ইণ্ডিপেণ্ডেণ্ট ইণ্টাৰষ্টেট ইক'লজিকেল কাউন্সিল, মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট ক্লাইমেট চেঞ্জ এষ্টাব্লিছ কৰিব লাগিব হাই লেভেল ইণ্ডিপেণ্ডেণ্ট কাউন্সিল ফৰ ছিনিয়ৰ ৱাইল্ড লাইফ বায়'লজিষ্টৰ কাৰণে। এডপ্ট কৰিব লাগিব ডুৱেল ট্ৰেক কনজাৰ্ভেশ্যন ষ্ট্ৰেটেজি, ক্ৰিয়েট কৰিব লাগিব কোঅপাৰেটিভ ফেডাৰেল ৰেভিনিউ শ্বেয়াৰিং মডেল এটচেট্ৰা। ইয়াতে PYQ দিয়া আছে। এইবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকলটোলৈ। নেক্সট আৰ্টিকলটো হৈছে অনলি ষ্ট্ৰং মেক্ৰ'ছ ওন্ড মেক আম আদমি বেটাৰ অফ। এতিয়া 18গৰাকী আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ ইকনমিয়ে পাৰফৰ্ম কৰি আছে ভালেই মেক্ৰ' ইকনমিক লেভেলত, কিন্তু ষ্ট্ৰং ইকনমিক ইণ্ডিকেটৰ্ছে অকল অৰ্ডিনেৰী ইণ্ডিয়ানক ছিগনিফিকেণ্টলি ৰিচাৰ বনাব নোৱাৰে। ইণ্ডিয়াক লাগিব এতিয়া ডিপ ষ্ট্ৰাকচাৰেল ৰিফৰ্ম ইম্প্ৰুভ কৰিবৰ কাৰণে ইণ্ডিয়াৰ পিপলৰ ইনকাম আৰু লিভিং ষ্টেণ্ডাৰ্ডক। এতিয়া তেওঁ কৈছে যে ইণ্ডিয়া নট এতিয়া ইকনমিক ক্ৰাইচিছত নাই বুলি কৈছে। 18গৰাকীয়ে ডিছএগ্ৰী কৰিছে যে ক্লেইমছ কৰিছে কিছুমানে ইণ্ডিয়াই ফেচিং কৰিছে ক্ৰাইচিছ বুলি, সেই কথাষাৰ তেওঁ মানি লোৱা নাই। ডেছপাইট ছেভাৰেল গ্ল'বেল শ্বকছ, যেনেকৈ ইণ্ডিয়াই কি ফেচ কৰিছে, COVID-19, ৰাছিয়া ইউক্ৰেইন ৱাৰ, ৰাইজিং অইল প্ৰাইচ, গ্ল'বেল ছাপ্লাই চেইনৰ ডিছৰাপশ্যন, ট্ৰেড টেনশ্যন, ইণ্ডিয়াই কিন্তু এতিয়াও ইকনমিটো ষ্টেবল হৈ আছে বুলি কৈছে। কিছুমান ইম্পৰ্টেণ্ট ইণ্ডিকেটৰ্ছ যিহেতু আছে তেওঁ মেনশ্যন কৰিছে। GDP গ্ৰ'থ ফাইনেন্সিয়েল ইয়েৰ 2026 এক্সপেক্ট কৰা গৈছে এৰাউণ্ড 7.7%, ওৱান অফ দ্য ফাৰ্ষ্টেষ্ট ইন দ্য ৱৰ্ল্ড। ইনফ্লেশ্যন ফলেন টু এৰাউণ্ড 2%, lowest in 5 years. Current account deficit is only about 0.6% of GDP, যিটো মেনেজেবল হয় বুলি কৈছে। ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ around $688 billion,
প্ৰটেকশ্যন এগেইনষ্ট এক্সটাৰ্নেল শ্বকছ দিব পৰা হৈ আছে, এক্সপৰ্টছ বাঢ়িছে, ৱৰ্কাৰ্ছ ৰেমিটেন্সে এতিয়া ৰেকৰ্ড $140 বিলিয়ন ৰিচ কৰিছে। গতিকে এই ফিগাৰবিলাকে দেখাইছে যে ইণ্ডিয়াৰ ইকনমি ফাণ্ডামেণ্টেলি ষ্ট্ৰং হয় বুলি। গভমেণ্ট ফাইনেন্সেছৰ যদিও ইম্প্ৰুভ হৈছে বুলি কৈছে। আফটাৰ COVID-19 ইণ্ডিয়াৰ ফিস্কেল ডেফিচিট বহুত হাই আছিল। চিন্স দেন চেণ্ট্ৰেল গভমেণ্টে ৰিডিউচ কৰিছে ফিস্কেল ডেফিচিট কনচিডাৰেবলি। কম্বাইন কৰিছে ফিস্কেল ডেফিচিট অফ দ্য চেণ্টাৰ এণ্ড ষ্টেট অলছ' ফলেন। কম্বাইণ্ড ষ্টেট আৰু চেণ্টাৰৰ এইটো ষ্ট্ৰং ফাইনেন্সিয়েল পজিশ্যনটোৱে কি কৰিছে, ইণ্ডিয়াক এটা বেটাৰ পজিশ্যনত এতিয়াও ৰাখিছে প্ৰিপেয়াৰ কৰিবৰ কাৰণে ফিউচাৰ ইকনমিক যদি শ্বকছো হয় তাৰ। গভমেণ্ট ফাইনেন্স ইয়াৰ পিছত ইণ্ডিয়াৰ ফাইনেন্সো এতিয়া এনেকুৱা এটা কণ্ডিশ্যনত আছে যে আমাৰ ক্ৰাইচিছ চিটুৱেশ্যনত অহা নাই। সেই কথাষাৰকে তেওঁ বাৰে বাৰে ইয়াতে কৈছে। হেণ্ডেল কৰিলে অইলৰ প্ৰাইচৰ যিটো শ্বক আছিল সেইটো ভালকে বুলি কৈছে, যে ক্ৰুড অইল প্ৰাইচেছ যিহেতু বহুত বাঢ়ি গৈছিল গ্ল'বেল কনফ্লিক্ট হোৱাৰ পিছত, বিশেষকৈ ৱেষ্ট এছিয়াত, কিন্তু ইণ্ডিয়াই মেনেজ কৰিছে চিটুৱেশ্যনটো। এজ ইণ্ডিয়াৰ যিটো অইল প্ৰাইচ এতিয়া লাহেকে আকৌ তললৈ আহিছে, ইকনমিক প্ৰেছাৰো ৰিডিউচ হ'ব। এইটো কি দেখায়, ইণ্ডিয়াৰ মেক্ৰ' ইকনমিক মেনেজমেণ্ট ইম্প্ৰুভ হৈছে আৰ্লিয়াৰ ডিকেডছতকৈ। কিন্তু ষ্ট্ৰং মেক্ৰ' ইকনমিক নাম্বাৰছ অকল ইনাফ নহয় বুলিও তেওঁ কৈছে। অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়া ইজ নট ইন ক্ৰাইচিছ, কিন্তু also not becoming a high income country fast enough. India still face কৰি আছে মেজৰ ষ্ট্ৰাকচাৰেল প্ৰব্লেম, যেনেকৈ ল' মেনুফেকচাৰিং গ্ৰোথ, ল' প্ৰডাক্টিভিটি, উইক এগ্ৰিকালচাৰ ৰিফৰ্ম, লেবাৰ মাৰ্কেট ইনএফিচিয়েঞ্চি, শ্ল' লেণ্ড ৰিফৰ্ম। উইদাউট চলভিং দিজ ইছ্যুজ অৰ্ডিনাৰী চিটিজেনছ এতিয়া কি হ'ব, ইনকাম ৰাইজ নহ'ব শ্বাৰ্পলি বুলি তেওঁ মেনশ্যন কৰিছে। এতিয়া ৱৰ্ল্ড থাৰ্ড লাৰ্জেষ্ট ইকনমি হোৱাটো ইনাফ নহয় বুলিও তেওঁ কৈছে, যে ইণ্ডিয়া অতি সোনকালে থাৰ্ড লাৰ্জেষ্ট ইকনমি হ'ব বাই টোটেল GDP। কিন্তু টোটেল GDP আৰু পাৰ কেপিটা ইনকাম ডিফাৰেণ্ট হয়, কাৰণ ইণ্ডিয়াৰ হিউজ পপুলেশ্যন আছে। এভাৰেজ ইনকাম অফ ইণ্ডিয়ানছ ৰিমেইন এতিয়াও বহুত বেছি কম হয় ডেভেলপ কাণ্ট্ৰিজ লাইক জাৰ্মানী আৰু জাপানতকৈ। ইভেন ইফ ইণ্ডিয়াছ টোটেল ইকনমি লাৰ্জ হয়, এভাৰেজ ইণ্ডিয়ানছ মে ষ্টিল ৰিমেইন ৰিলেটিভলি প'ৰ বুলি কৈছে। দেয়াৰ ফৰ ইনক্ৰিজিং টোটেল GDP এলোন এতিয়া আৰু মেইন গ'ল হ'ব নালাগে। পলিটিকেল ৰিফৰ্ম লেছ আৰ্জেণ্ট বুলি কৈছে। তেওঁ অথৰগৰাকীয়ে বিলিভ কৰে যে বিকজ ইণ্ডিয়াৰ ইকনমি অলৰেডি গ্ৰ' হৈ আছে 6 to 7%, গতিকে গভমেণ্টে লেছ প্ৰেছাৰ ফিল কৰিব লাগে ডিফিকাল্ট ৰিফৰ্ম আনিবৰ কাৰণে। ইম্পৰ্টেণ্ট ৰিফৰ্ম কিহত আনিব লাগে কৈছে, এগ্ৰিকালচাৰ, লেবাৰ, লেণ্ড, ইনভেষ্টমেণ্ট, মেনুফেকচাৰিঙত। গতিকে তেওঁ কৈছে যে পলিটিকেল ৰিফৰ্মছ আৰ বিকামিং লেছ আৰ্জেণ্ট, পলিটিকেলি চেলেঞ্জ আৰু দেয়াৰ ফৰ অফেন ডিলেড। গতিকে উইদাউট দিছ ৰিফৰ্ম ইণ্ডিয়াই এচিভ কৰিব নোৱাৰে 8% গ্ৰোথ, যিটো নেকি অতি ইম্পৰ্টেণ্ট হয় হাই ইনকাম কাণ্ট্ৰিৰ কাৰণে। গতিকে আৰ্টিকলটোত কনক্লুড কৰিছে যে ইণ্ডিয়াই ডিজাৰ্ভ কৰে ক্ৰেডিট মেইনটেইন কৰাটো ইকনমিক ষ্টেবিলিটি ডেছপাইট গ্ল'বেল চেলেঞ্জেছ। তথাপিতো ইকনমিক ছাকচেছ এলন উইল নট মেক দ্য আম আদমি ৱেলডিয়াৰ বুলি তেওঁ মেনশ্যন কৰিছে। এক্সটাৰ্নেল ছেক্টৰ বাফাৰ যিটো অলৰেডি ক'লো $140 বিলিয়ন, ষ্ট্ৰাকচাৰেল ভালনাৰেবিলিটি আছে, ৰিফৰ্ম কমপ্লেচেঞ্চি ট্ৰেপ এটা আছে, এইকেইটাত ৰিফৰ্ম কৰিব লাগিব, লেণ্ড, লেবাৰ, এগ্ৰিকালচাৰ, ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টৰ ষ্টেগনেশ্যনৰ কথা কৈছে, মডেষ্ট আৰু নিগেটিভ নেট FDI ইনফ্ল' যিহেতু হৈ আছে ৰিচেণ্ট ইয়েৰ্ছত, এগ্ৰিগেট ফেলেচি। এতিয়া চাৰপাছ যদি কৰিব হয় এডভান্স নেশ্যন লাইক জাপান আৰু জাৰ্মানী টোটেল GDP ভলিউমত, এইটো বহুত বেছি টাফ নহয়, কিন্তু পাৰ কেপিটা ইনকামত চাৰপাছ কৰিব পৰাটো এতিয়া ইণ্ডিয়াৰ কাৰণে যদি এই চেম চিটুৱেশ্যনটোত থাকে পচিবল নহ'ব। হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ 1991 আগলৈ এৰা অফ কণ্ট্ৰল ট্ৰেজেক্টৰিজ, যিটো নেকি অলৰেডি আমি দেখিছোৱেই। ৱাটাৰ ছেট বেলেঞ্চ অফ পেমেণ্ট আমি কেতিয়া দেখিলো 1991। তাৰ আগতে কিমান গ্ৰোথ আছিলে, হিন্দু ৰেট অফ গ্ৰোথ 3.5%। হাই টাৰিফ বেৰিয়াৰ আছিল, এক্সটেনচিভ ইণ্ডাষ্ট্ৰিয়েল লাইচেঞ্চিং আছিল, যিহেতু লাইচেঞ্চ ৰাজ আছিল তেতিয়া, ৰেগুলেটেড ফাইনেন্সিয়েল ছেক্টৰক ইনচুলেট কৰা হৈছিল ডমেষ্টিক ইকনমিৰ লগত, কিন্তু ষ্ট্ৰাকচাৰেলি ইনএফিচিয়েণ্ট আছিল। তাৰপিছতে ৱাটাৰ ছেট মুভমেণ্ট 1991 যেতিয়াৰ পৰা গ্ল'বেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন, লিবাৰেলাইজেশ্যন আহিলে। ফ্ৰেজাইল ফাইবাৰ ভালনাৰেবিলিটিত ইণ্ডিয়া আহিলে 2013, যে 2 decades আফটাৰ লিবাৰেলাইজেশ্যন ইণ্ডিয়া ফেচ কৰিলে আনাডাৰ মেজৰ এক্সটাৰ্নেল টেষ্ট, গ্ল'বেল ফাইনেন্সিয়েল ক্ৰাইচিছ, লুজ ডমেষ্টিক মনিটাৰী পলিচি, post COVID to 2026 এজ অফ মেক্ৰ' ৰেজিলিয়েন্স এণ্ড কমপ্লেচেঞ্চি আমি বৰ্তমানৰ ফেজটো দেখিছোঁ। লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ, ক্ৰাইচিছ ড্ৰিভেন ৰিফৰ্ম মডেল, এই পাৰ্সপেক্টিভটো অপাৰেট হৈ আছে এজামচনৰ ওপৰত যে হাইলি ডাইভাৰ্ছ
polycentric democracy যেনেকৈ ইণ্ডিয়া হয়, painful economic reforms are rarely politically viable during periods of stability. Real structural transformation historically occurs কেতিয়া হয় only when state is backed into a corner by a immediate existential crisis যেনেকৈ 1991 ত হৈছিল. Consequently, macroeconomic success can unintentionally create a resilient trap that foster policy complacency. এতিয়া মাল্টিডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ইকনমিক ডাইমেনশ্যনত এচিমেট্ৰিক ফেক্টৰ প্ৰডাক্টিভিটি আৰু ষ্টেগনেণ্ট FDI ইনফ্ল'ছ হ'ব পাৰে ষ্ট্ৰাকচাৰেল ডাইনামিকটো ইয়াৰ চেলেঞ্জটো কি হ'ব গ্ৰোথ লেড বাই কেপিটেল ইনটেনচিভ চেক্টৰ আৰু চাৰ্ভিচ লিডিং টু এ ফৰ্ম অফ জবলেছ গ্ৰোথ হ'ব ফেইলছ টু এবজৰ্ব মেচিভ ৰুৰেল লেবাৰ ফ'ৰ্চক এবজৰ্ব কৰিবৰ কাৰণে পাৰ্চিষ্টেণ্ট পাৰ কেপিটেল ইনকাম গেপছ আহিব ছ'চিয়েলত আনইকুৱেল ৱেল্থ ডিষ্ট্ৰিবিউশ্যন হ'ব কেছ এভ ইকনমি হ'ব যিসকল ধনী বা ভাল স্কিলফুল লেবাৰ থাকিব তেওঁলোক ওপৰলৈ উঠি গৈ থাকিব যিসকল আনস্কিল হয় বা লোৱাৰ মিডল ক্লাছ তেওঁলোকৰ পাৰ্চেচিং পাৱাৰ লাহে লাহে কমি আহিব ঠিক তেনেদৰে ইলেক্টৰেল কেলকুলেশ্যন ভাৰ্চেছ লং টাৰ্ম পলিচি ভিজন পলিটিকেল যদি আমি চাওঁ আৰু বাকী ইণ্টাৰনেশ্যনেল আৰু এথিকেল মেনশ্যন কৰা আছে ইয়াতে NCERT লিংকেজেছ NCERT মেনশ্যন কৰি থোৱা আছে কাৰ লগত লিংকেজেছ আছে আৰ্টিকলটো UPSC syllabus way forward implement phase factor market reform কৰিব লাগিব revitalize কৰিব লাগিব FDI strategy modernize কৰিব লাগিব structural productivity etc ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এইবাৰ হৈছে আমাৰ শেষৰ আৰ্টিকলটোলৈ don't read too much into Bangladesh PM China visit এতিয়া এই আৰ্টিকলটোত অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে ইণ্ডিয়াই অভাৰৰিয়েক্ট কৰিব নালাগে যে বাংলাদেশৰ প্ৰাইম মিনিষ্টাৰ তাৰিক ৰেহমানে ৰিচেণ্ট যি ভিজিট কৰিছে চাইনাত ইণ্ডিয়াক ভিজিট কৰাৰ আগতে সেই কথাষাৰলৈ ইণ্ডিয়া এতিয়া অভাৰৰিয়েক্ট কৰিব নালাগে বুলি অথৰগৰাকী ইয়াতে মেনশ্যন কৰিছে তেওঁ কৈছে যে ইনষ্টিড অফ ৱৰিং এবাউট অৰ্ডাৰ অফ ফৰেন ভিজিট ইণ্ডিয়াই ফ'কাছ কৰিব লাগে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে লং টাৰ্ম ৰিলেশ্যন উইথ নেইবাৰ্ছ যে থ্ৰু কোঅপাৰেশ্যনৰ দ্বাৰা ইকনমিক এংগেজমেণ্টৰ দ্বাৰা আৰু মিউচুৱেল ট্ৰাষ্টৰ দ্বাৰা এতিয়া বাংলাদেশৰ PMএ ভিজিট কৰিলে চাইনাক এতিয়া কনচাৰ্ণ ইণ্ডিয়াৰ কাৰণে কি হ'ব লাগে নতুন প্ৰাইম মিনিষ্টাৰ তাৰিক ৰেহমানে ভিজিট কৰিছে মালয়েছিয়াকো এতিয়া প্ৰথমে তাৰপিছতে চাইনাক কৰিছে উইদাউট ভিজিটিং ইণ্ডিয়া বহুতো মানুহে এতিয়া ইণ্ডিয়াত কেনেকুৱা হিচাপে চাইছে যে বাংলাদেশে ক্ল'জ হৈ গৈছে চাইনাৰ লগত ইণ্ডিয়াই লুজ কৰিছে ইনফ্লুৱেঞ্চ ইন চাউথ এছিয়াত তথাপিতো অথৰগৰাকীয়ে কৈছে যে এই কনচাৰ্ণটো অভাৰ ষ্টেটেড হয় ইমান বেছি আমি ভাবিব নালাগে ফাৰ্ষ্ট ফৰেন ভিজিট ডু নট ডিটাৰমাইন ফৰেন পলিচি বুলি কৈছে অথৰগৰাকীয়ে এক্সপ্লেইন কৰিছে যে ফাৰ্ষ্ট কাণ্ট্ৰি নিউলি ইলেক্টেড লিডাৰে ভিজিট কৰা মানে এইটো নহয় যে কাণ্ট্ৰিখনৰ লং টাৰ্ম ফৰেন পলিচি বা এলাইন হৈ গৈছে চিমিলাৰ কনচাৰ্ণ আগতেও এনেকুৱা ধৰণৰ আমি দেখা পাইছো যেনেকৈ লিডাৰ্ছ অফ মলদ্বীপ নেপাল শ্ৰীলংকাই ভিজিট কৰিছিলে চাইনাক ইণ্ডিয়াক ভিজিট কৰাৰ আগতে এটা এণ্ড এই কাণ্ট্ৰিবিলাকে কণ্টিনিউ কৰিছে মেইনটেইনিং ৰিলেশ্যন চাইনাৰ লগতো ইণ্ডিয়াৰ লগতো গতিকে ইণ্ডিয়াই শুড নট জাজ বাইলেটাৰেল ৰিলেশ্যন বেছড অন ট্ৰেভেল চিডিউল বাংলাদেশৰ ডিচিশ্যন মেইনলি ইকনমিক বুলি কৈছে অথৰগৰাকীয়ে কৈছে যে বাংলাদেশে যিহেতু ইকনমিক চেলেঞ্জ ফেচ কৰিছে প্ৰাইম মিনিষ্টাৰ ৰহমান ভিজিটটোৱে গতিকে মালয়েছিয়া টু ডিছকাছ এমপ্লয়মেণ্ট অপৰচুনিটি ফৰ বাংলাদেশী ৱৰ্কাৰ্ছৰ কাৰণে মালয়েছিয়ালৈ গ'ল চাইনাক ভিজিট কৰিছে ইনভেষ্টমেণ্ট বিচাৰি ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ডিঙৰ কাৰণে ফাইনেন্সিয়েল এছিষ্টেঞ্চৰ কাৰণে গতিকে ৰিপৰ্টছত ছাজেষ্ট কৰিছে যে বাংলাদেশে ৰিকুৱেষ্ট কৰিছে এৰাউণ্ড $6 billion ইন চাইনিজ ইনফ্ৰাষ্ট্ৰাকচাৰ ছাপৰ্ট এইটো দেখায় যে ভিজিট ড্ৰিভেন বাই মোৰ দেন ইকনমিক দেন জিঅ' পলিটিকেল ষ্ট্ৰেটেজি বা তেওঁলোকৰ নিজৰ লং টাৰ্ম ইণ্টাৰেষ্টতকৈ বিশেষকৈ ইকনমিক ইণ্টাৰেষ্ট আছে countries naturally seek benefits from multiple partners every country বিচাৰে যে মেক্সিমাইজ কৰে নিজৰ নেশ্যনেল ইণ্টাৰেষ্টটো ইণ্ডিয়া ইটছেল্ফ ৰাছিয়াৰ পৰা তেল কিনে ট্ৰেড এক্সটেন্সিভলি উইথ চাইনাৰ লগত আছে মেইনটেইন কৰে ক্ল'জ টাইজ US-ৰ লগত ষ্ট্ৰেংথেন ৰিলেশ্যন উইথ ইউৰোপ এণ্ড আদাৰ কাণ্ট্ৰিজ গতিকে ইণ্ডিয়াই ফ'ল' কৰিব লাগে মাল্টি এলাইনমেণ্ট পলিচি ইট শুড একচেপ্ট নেইবাৰিং কাণ্ট্ৰিজো মেইনটেইন কৰিব গুড ৰিলেশ্যন ইণ্ডিয়াৰ লগতো চাইনাৰ লগতো এইটো নৰ্মেল হয় বৰ্তমানৰ ইণ্টাৰনেশ্যনেল পলিটিক্সত চাইনা এতিয়া ইম্পৰ্টেণ্ট পাৰ্টনাৰ হৈছে চাউথ এছিয়াৰ কাৰণে তেওঁ একনলেজ কৰিছে যে আনকমফৰ্টেবল ৰিয়েলিটি এইটোৱে হয় চাইনা এতিয়া ইম্পৰ্টেণ্ট ইকনমিক পাৰ্টনাৰ হয় বহুতো চাউথ এছিয়ান কাণ্ট্ৰিজত কাৰণ ই প্ৰভাইড কৰি আছে লাৰ্জ ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট লোন দি আছে ট্ৰেড অপৰচুনিটি আছে এডুকেশ্যনেল লিংকছ টুৰিজম ইণ্ডিয়াত বেয়া পাব পাৰে এইটো ইনফ্লুৱেঞ্চটো বাঢ়িছে বুলি কিন্তু এইটো ইগন'ৰ কৰিব নোৱাৰে চিটুৱেশ্যনটো ইণ্ডিয়া এডভান্টেজ আছে চাইনা ডাজ নট
কিয় এডভান্টেজটো কি যদিও চাইনাই প্ৰভাইড কৰি আছে মানি ইণ্ডিয়াৰ ছেভাৰেল নেচাৰেল এডভান্টেজ আছে বৰ্ডাৰ শ্বেয়াৰ কৰে নেইবাৰ্ছ হয় কমন কালচাৰ হিষ্টৰী আছে ষ্ট্ৰং পিপল টু পিপল টাইজ আছে জিঅ'গ্ৰাফিক প্ৰক্সিমিটি আছে ৰিভাৰ্ছ আৰু ট্ৰেড ৰুট শ্বেয়াৰ কৰে গতিকে এই ফেক্টৰছবিলাকে এনচিয়ৰ কৰে যে ইণ্ডিয়াৰ ইম্পৰ্টেণ্ট পাৰ্টনাৰ সদায় বাংলাদেশৰ হৈ থাকিব নেইবাৰ কাণ্ট্ৰি হিচাপে ইণ্ডিয়া গতিকে ফ'কাছ কৰিব লাগে লং টাৰ্ম এংগেজমেণ্টত বিল্ড কৰিব লাগিব ষ্ট্ৰং ইকনমিক পাৰ্টনাৰশ্বিপ ইনক্ৰিজ কৰিব লাগিব ট্ৰেড ইনভেষ্টমেণ্ট ইম্প্ৰুভ কৰিব লাগিব ৰিজনেল কানেক্টিভিটি হেল্প কৰিব লাগিব নেইবাৰ্ছ ডিউৰিং ক্ৰাইচিছ শ্ৰীলংকাক ইকনমিক ক্ৰাইচিছ যেতিয়া হ'ল 2022 চনত ইণ্ডিয়াই কুইকলি ফাইনেন্সিয়েল আৰু হিউমেনিটেৰিয়ান এছিষ্টেঞ্চ দিছিল চাইনাই কিন্তু শ্ল'লিহে ৰেছপণ্ড কৰিছিল গতিকে এনেকুৱা ধৰণৰ প্ৰেক্টিকেল ছাপৰ্টে ষ্ট্ৰেংথেন কৰে ইণ্ডিয়াৰ ৰিজনেল ইনফ্লুৱেঞ্চটো মাছ মোৰ দেন ৱৰিং এবাউট ডিপ্ল'মেটিক চিম্বলিজম এতিয়া বাংলাদেশ আৰু ইণ্ডিয়া সদায় ক্ল'জ কানেক্টেড হৈ থাকিব কিয় বাংলাদেশক ইণ্ডিয়াক ইগন'ৰ কৰিব নোৱাৰে কাৰণ both countries share কৰে long international border, river, water resources, trade links, security cooperation, historical cultural ties. Likewise, ইণ্ডিয়াও কেতিয়া বাংলাদেশৰ প্ৰয়োজন আছে ৰিজনেল ষ্টেবিলিটি আৰু কানেক্টিভিটিৰ কাৰণে গতিকে দুইখন কাণ্ট্ৰিয়ে কণ্টিনিউ একেলগে কাম কৰিব লাগে ৰিগাৰ্ডলেছ অফ হুইচ কাণ্ট্ৰি মানে প্ৰাইম মিনিষ্টাৰে কাক কি আগতীয়াকে ভিজিট কৰিছে সেই কথাষাৰতকৈ আগতে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি এই টপিকটো আমি চাওঁ ফেজ 1ত 1947 80লৈকে আমি ইৰা অফ ৰিজিড বাইলেটাৰেলিজম আৰু ইনচুলেশ্যন দেখিছিলো ষ্ট্ৰেটেজিক আউটলুক আছিল ইনফ্লুৱেঞ্চ হৈছিল নেহৰুভিয়ান ৱৰ্ল্ড ভিউৰ দ্বাৰা ইণ্ডিয়া ডক্ট্ৰিন আছিল ইণ্ডিয়াই সাউথ এছিয়াত এক্সক্লুচিভ চিকিউৰিটি পেৰিমিটাৰ হিচাপে ইণ্ডিয়াক চোৱা গৈছিল প্ৰাইমেৰী গ'লটো আছিল এক্সটাৰ্নেল গ্ল'বেল ছুপাৰ পাৱাৰৰ পৰা বাহিৰত থকাটো কি মাইলষ্টন সেই সময়ত চাইন কৰিছিল ইণ্ডিয়াই ভূটানৰ লগত ট্ৰিটি নেপালৰ লগত ট্ৰিটি বাংলাদেশৰ লগত ট্ৰিটি 1971ত ইকনমিক লিবাৰেলেশ্যন আৰু গুজৰাট ডক্ট্ৰিন আহিলে আফটাৰ 1990s ষ্ট্ৰেটেজিক আউটলুক হ'ল কি মাইলষ্টনত আমি চাইন কৰিলো গংগিজ ৱাটাৰ ট্ৰিটি উইথ বাংলাদেশ 1996ত ষ্ট্ৰেটেজিক আউটলুকত লঞ্চ কৰিলে চাইনা বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ BRI আৰু লাহেকে বেইজিঙে ট্ৰানজিশ্যন কৰিলে ডিষ্টেণ্ট ডিপ্ল'মেটিক এক্টৰ টু এন এক্টিভ ইনভেষ্টৰ হিচাপে এক্ৰছ পাকিস্তান শ্ৰীলংকা মলদ্বীপ বাংলাদেশ নেপালত কি মাইলষ্টন তেতিয়া ডেভেলপমেণ্ট হ'ল মেজৰ প্ৰজেক্ট লাইক চাইনা পাকিস্তান ইকনমিক কৰিডৰ ইৰা অফ কম্পিটিটিভ প্ৰেগমেটিজম আৰু মাল্টি এলাইনমেণ্ট এতিয়া আমি কি দেখো প্ৰত্যেকখন কাণ্ট্ৰিয়ে বিভিন্ন ধৰণৰ কাণ্ট্ৰিৰ লগত নিজৰ ইণ্টাৰেষ্টৰ কাৰণে এলাইন হয় ইয়াতে আমাৰ NCERT লিংকেজেছ দি আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত শ্বিফ্ট কৰিব লাগিব প্ৰজেক্ট এনাউন্সমেন্ট কৰিলে নহ'ব ৰিগৰাছ এক্সিকিউশ্যন কৰিব লাগিব ইনষ্টিটিউচনেলাইজ কৰিব লাগিব ষ্ট্ৰেটেজিক এম্পেথি এম্পেথি এড্ৰেছ কৰিব লাগিব ডিক্লাইন ইন পিপল টু পিপল ট্ৰাইজ যে মানুহৰ মাজৰ ৰিলেশ্যনটো এটলিষ্ট ভাল কৰি ৰাখিব লাগিব ইউনিটাৰেল ইকনমিক এক্সেছ অফাৰ কৰিব লাগিব এটচেট্ৰা ইয়াতে PYQ দি আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ